ভূপেন বৰাৰ ভাগ্য বিজেপিতে জি হয় কংগ্ৰেছত নহয় জি হয় তেওঁৰ ভাগ্য বিজেপিতে আছে গতিকে তেওঁ হোৱাটোতো মই কাৰ ভাগ্যত কি লৈ আহিছে মইতো কব নোৱাৰো কিন্তু মই এইটো পুৰা জানো যে তেওঁৰ ভাগ্য বিজেপিৰ লগত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই বারম্বাৰ দাবী করিলে ভূপেন বৰাৰ ভৱিষ্যৎ বিজেপিত থকা মুখ্যমন্ত্ৰীৰ মন্তব্যৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ভূপেন বৰাই আনিলে ভাগৱত গীতাৰ প্ৰসংগ কলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই কাৰো ভাগ্য পৰিৱৰ্তন কৰিব নোৱাৰে ভাগৱত গীতাই কৈছে যে আজি তোমাৰ হাতত যিটো আছে কালি সেইটো বেলেগৰ হাতত আছিলে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৈ আছো ভাগৱত গীতাত যিটো কৈছে যে আজি তোমাৰ হাতত যিটো আছে কালি সেইটো বেলেগৰ হাতত আছিলে আৰু পৰহিলে সেইটো বেলেগৰ হাতত থাকিব আনকি ভাগৱত গীতাৰ আঠ ধৰিয়েই ভূপেন বৰাই কলে মুখ্যমন্ত্ৰীৰ চকীখন স্থায়ী বুলি ভ্ৰমত আছে হিমন্ত বিশ্ব শৰ্মা ভাগৱত গীতাৰ ভাষাত মুখ্যমন্ত্ৰীয়ে ভাবি আছে যে তেওঁৰ চকীখন স্থায়ী সেইটোৱে তেওঁৰ ডাঙৰ বিড়ম্বনা হ'ব এই যে স্থায়ী বুলি ভাবি যে আত্মসন্তুষ্টি লাভ কৰি আছে সেইটো পৰহিলে বেলেগৰ হ'ব আৰু সেইটোৱে তেওঁৰ মূল দুখৰ কাৰণ হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দাবী কৰিছিল পঁচিছৰ আশে পাশে ভূপেন বৰাই বিজেপিত যোগ দিব ভূপেন বৰাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কলে বিশ্বৰ চাৰি জুনৰ আগতে পথ পৰিৱৰ্তন হ'ব পৰিৱৰ্তন প্ৰকৃতিৰ নিয়ম অসমত বিজেপিৰ মুখ্যমন্ত্ৰী কেইজন হৈছে আৰু কংগ্ৰেছৰ মুখ্যমন্ত্ৰী কেইজন হৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়া আগতে হিচাপটো উলিয়াবলৈ ক'ব পৰৱৰ্তী মুখ্যমন্ত্ৰী হ'বলৈ হ'লে বৰ্তমানৰ মুখ্যমন্ত্ৰীক খেদিব লাগিব আঁতৰাব লাগিব ভূপেন বৰাই দাবী তুলিলে হিমন্ত বিশ্ব শৰ্মা হতাশাগ্ৰস্ত ভূপেন বৰাৰ দাবী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত হেনো এটাও নিৰ্বাচনত বিজেপিয়ে জয়লাভ কৰা নাই মুখ্যমন্ত্ৰী নেতৃত্বত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নেতৃত্বত অসমত এটাও ইলেকশ্যন জিকা নাই 14 চনত মোদী ডাঙৰীয়া নেতৃত্বত জিকিছে 16 চনত আৰু 21 চনত সোণোৱাল ডাঙৰীয়া নেতৃত্বত জিকিছে নাই এতিয়া জিকি লওক পিছে ভূপেন বৰাৰ দাবী আনে বিশ্বাস কৰক বা নকৰক বিজেপিয়ে কিন্তু তুলুঙা মন্তব্য বুলিহে উল্লেখ কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাৰ মতে 26ত ভূপেন বৰা দিশপুৰ নহয় তেজপুৰলৈহে যাব ভূপেন বৰা ডাঙৰীয়াটো চতুৰ্থবাৰৰ কাৰণে হাৰিব আৰু মই ভাবোঁ তেখেত দিশপুৰলৈ নাযাব তেখেত চাগে তেজপুৰলৈ যাব তেওঁৰ অলিক কল্পনা তেওঁ মুংগেৰীলালে হ'ব সাংসদ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাচাই ক'লে ভূপেন বৰাৰ মুখ বন্ধ কৰিবৰ বাবে বিজেপিয়ে তেওঁক মন্ত্ৰী বিধায়ক বনাব মুখ্যমন্ত্ৰীয়ে কণ্ট্ৰল হ'ব অন্তত আমাৰ বিধায়ক হৈ থাকিলে ইয়াতে ইমান কয় তেওঁ মুখ্যমন্ত্ৰীয়ে বহি যাব খোজে দেখোন ভূপেন বৰা ইফালে 25ৰ আশে পাশে ভূপেন বৰাৰ বিজেপি গমন হ'ব বুলি মুখ্যমন্ত্ৰীয়ে কোৱাৰ পিছতেই টিপ্পনী এৰিলে AIUDFৰ বিধায়ক কৰিমুদ্দিনে ক'লে ভূপেন বৰাৰ বিজেপিত যোগদানৰ তাৰিখো ঠিক হ'ল বিয়াৰ কাৰ্ডো চপালে মুখ্যমন্ত্ৰীয়ে ভূপেন বৰাটো বিজেপি জইন ডেট ফিট ফিক্স হৈ গ'ল মুখ্যমন্ত্ৰীয়ে কোৱা নাই নি 25ৰ কথাটো ভিতৰীয়া খবৰ নাই ধৰ ৰাজহুৱা হৈ গ'লে ভিতৰীয়া কথা থাকিলে ডেট কাৰ্ড চপাই দিলে কাৰ্ড চপাই বিয়াৰ ডেট ফিক্স কৰি ইনভাইটেশ্যন দি দিলে 25 তাৰিখে আহি 25ত আহিব এইটো আৰু লুকাই চপাই কি আছে এইটো প্ৰেমৰ পৰ্যায়ত থাকিলেহে লুকাই চপাই বিয়াৰ কাৰ্ড ডেট কাৰ্ড ডিষ্ট্ৰিবিউচন হৈ গ'ল নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট